মন্দ্ৰজাৰ বিচৰণত এসপ্তাহৰো অধিক দিন ভয়শংকাৰ মাজত কলিয়াবৰবাসী। কিন্তু পিঞ্জৰাত বাঘ এতিয়ালৈকে বন্দী হোৱাই নাই। ভূতৰ ওপৰত দানৱ পৰা দি এইবাৰ কলিয়াবৰত ওলাল দুটাকৈ ম'হ। বিপদৰ ওপৰত বিপদ। চাওক, কলিয়াবৰ চাহ বাগিচাৰ নাতি দূৰত অৱস্থান কৰিছে এনেদৰে বাঘ ম'হে। ওপৰতে পেটৰ তাৰণাত শ্ৰমিকে কৰিবলগীয়া হৈছে দিন হাজিৰা। যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। উপায় নাই, বন বিভাগে নতুন নতুন পদ্ধতি অৱলম্বন কৰিও বাঘ ধৰিব পৰা নাই। বন বিভাগৰ চকুত ধূলি দি বনৰজাৰ অব্যাহত বিচৰণ। এতিয়া ম'হ আছে, বাঘ আছে, এতিয়া গাহৰি ওলাই আছে। বাঘ এতিয়া তিনিটা আছে। এতিয়া বাঘ আপোনাৰ এইটো মন্দিৰ চাইডে এটা আছে, আৰু দুটা বাঘ ইফালে 12 নম্বৰ 13 নম্বৰ বুলি কয় সেইটো বাগানত আছে। ম'হ দুটা আছে, দুটা বাঘ আৰু এটা বিয়াগম বিভাগ। বিভাগ যদি ডালে ডালে বাঘ আকৌ পাতে পাতে। বিভাগে ধৰিবলৈ দৈনিক ন ন পন্থা অৱলম্বন কৰে। বাঘে চকুত ধূলি মাৰি সাৰি যায়। কলিয়াবৰত আতংক সৃষ্টি কৰি অহা শনিবাৰে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপন। পিঞ্জৰা স্থাপন কৰি বন বিভাগে নিৰীক্ষণ কৰি আছে বাঘ দুটাক। পিঞ্জৰা স্থাপনৰ পিছৰে পৰা চিত্ৰনলা বাগিচাত ভুমুকিও মৰা নাই বাঘ দুটাই। শুকুৰবাৰে দুটাকৈ পশুধন নিধন কৰাৰ পিছত যেন চুম সলাইছে বাঘ দুটাই। ইফালে বাঘৰ পাছত ম'হ আগমনত অধিক শংকিত হৈ পৰিছে ৰাইজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বনৰজাৰ বিচৰণত এসপ্তাহৰো অধিক দিন ভয়শংকাৰ মাজত কলিয়াবৰবাসী। কিন্তু পিঞ্জৰাত বাঘ এতিয়ালৈকে বন্দী হোৱাই নাই। ভূতৰ ওপৰত দানৱ পৰা দি এইবাৰ কলিয়াবৰত ওলাল দুটাকৈ ম'হ। বিপদৰ ওপৰত বিপদ। চাওক, কলিয়াবৰ চাহ বাগিচাৰ নাতি দূৰত অৱস্থান কৰিছে এনেদৰে বাঘ ম'হে। ওপৰতে পেটৰ তাৰণাত শ্ৰমিকে কৰিবলগীয়া হৈছে দিন হাজিৰা। যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। উপায় নাই, বন বিভাগে নতুন নতুন পদ্ধতি অৱলম্বন কৰিও বাঘ ধৰিব পৰা নাই। বন বিভাগৰ চকুত ধূলি দি বনৰজাৰ অব্যাহত বিচৰণ। এতিয়া ম'হ আছে, বাঘ আছে, এতিয়া গাহৰি ওলাই আছে। বাঘ এতিয়া তিনিটা আছে। এতিয়া বাঘ আপোনাৰ এইটো মন্দিৰ চাইডে এটা আছে, আৰু দুটা বাঘ ইফালে 12 নম্বৰ 13 নম্বৰ বুলি কয় সেইটো বাগানত আছে। দুটা বাঘ আৰু এটা বিয়াগম বিভাগ। বিভাগ যদি ডালে ডালে বাঘ আকৌ পাতে পাতে। বিভাগে ধৰিবলৈ দৈনিক ন ন পন্থা অৱলম্বন কৰে। বাঘে চকুত ধূলি মাৰি সাৰি যায়। কলিয়াবৰত আতংক সৃষ্টি কৰি অহা শনিবাৰে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপন। পিঞ্জৰা স্থাপন কৰি বন বিভাগে নিৰীক্ষণ কৰি আছে বাঘ দুটাক। পিঞ্জৰা স্থাপনৰ পিছৰে পৰা চিত্ৰনলা বাগিচাত ভুমুকিও মৰা নাই বাঘ দুটাই। শুকুৰবাৰে দুটাকৈ পশুধন নিধন কৰাৰ পিছত যেন চুম সলাইছে বাঘ দুটাই। ইফালে বাঘৰ পাছত ম'হ আগমনত অধিক শংকিত হৈ পৰিছে ৰাইজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।